আজি আপোনালোকক দেখোন মই স্বৰ্গ পূজা প্ৰায় তিনিমাহমান হৈ গ'ল ভিডিঅ' বনোৱা নাই আজি ভাবিছোঁ এনে যিহেতু বিহু আৰু চৰ্গ পূজা পিছে দেখা নাই ত' এতিয়া আমি আহি পালোঁ পূজাৰ খোলা আৰু ফাৰ্ষ্ট চাওক আপোনালোকে কি কৰিছে এখন দাৰ ওপৰত মানুহজন থিয় হৈছে আপোনালোকে নাভাবিব যে দাখনৰ ধাৰণাই কিন্তু দাখনত বহুত মন্ত্ৰ মাৰি দিয়া হৈছে পূজা কৰা হৈছে যাৰ ফলত দাখনে কেতিয়াও নাখাটে আৰু আপোনালোকে চাওক বস্তু এটা এই ওপৰত যে দেখিছে পতকাখনৰ তলত এটা ঘূৰণীয়া বস্তু এইটো হৈছে মানুহৰ সঁচা লাওখোলাটো হয় কোনো ধৰণৰ প্লাষ্টিকৰ বা তেনেকুৱা নহয় মানুহৰ সঁচা লাওখোলা হয় ত' এতিয়া নেক্সট কি কৰিব এই ল'ৰাজন যে দেখিছে মন্ত্ৰ মাৰি আছে ল'ৰাজনক সেই ল'ৰাজনে এখন পিয়াত বহুত জোৰে দৌৰিকৈ মূৰটো মাৰি দিব তো আপোনালোকে চাই থাকক কিন্তু আপুনি মই হ'লে দুখ পাম কিন্তু এই ল'ৰাজনক যিহেতু মন্ত্ৰ মাৰি দিছে অকণো দুখ নাপায় তো চাই থাকক চব পিছ দৰে দৌৰি গৈ মূৰটো মাৰি দিছে পীড়াখনত কিন্তু অকণো দুখ নাপায় ত' এতিয়া নেক্সট হৈছে পিঠিত বৰশী ফুটাব ইয়াত মানে পিঠিত বৰশীৰে ফুটায় ইয়াত ঘূৰাব আপোনালোকে দেখা পাব কিন্তু বহুত আচৰিত হয় ইমান ডাঙৰ বৰশী এটাই পিঠিত ফুটাই দিয়ে কিন্তু অলপমানত টেষ্ট নোলায় এটোপালত টেষ্ট নোলায় তো আপোনালোকে ভিডিঅ'টো চাই থাকক গম পাব তো আপনার পিঠিত কি ডাঙর বয়স এটা ফুটাইছে কিন্তু অকনতে জ্বলো নাই তো আপনাদের ভালো চাইল অন মানুতে জোলা নাই আৰু এইটো পূজা আমাৰ ইয়াত চৰ্ক পূজা বুলি কয় আপোনালোকৰ হ'লে এইটো বেলেগ বুলি ক'ব পাৰে কিন্তু আমাৰ ইয়াত চৰ্ক পূজা বুলি কয় আৰু লাষ্টত ইয়াৰ ওপৰত খোজকাঢ়িব কিন্তু এইটো বহুত দেৰিকৈ হ'ব সেইকাৰণে এতিয়া আপোনালোকক দেখাব নোৱাৰিম বাই বাই চৰ্গ পূজা চাই আহিলোঁ এতিয়া অলপ গাঁৱতে হুঁচৰি গাঁও যাম আৰু বাইদেউহঁতো যাব জেং মাৰিব সেইকাৰণে ওলাই আহিলোঁ এতিয়া দেৰি হ'ল চাৰে সাতটা বাজি গ'ল কিন্তু কিমান মাৰিব পাৰোঁ গম নাপাওঁ আৰু ওলাই আহিছোঁ চাই থাকিব ভিডিঅ'টো দেখাই থাকিম অলপ অলপ او امين او امين او امين او امين আৰু ইহঁতক মাজে মাজে মানে চাহ খুৱাই থাকিব লাগে নহ'লে চাহ পানী নাখালে সিহঁতৰ বহুত দুৰ্বল হৈ যায় সেইকাৰণে চাহপানীৰ ব্যৱস্থা কৰাইছে তো এতিয়া সকলোৱে চাহপানী খাই আছোঁ চাহপানী খাই আকৌ আমি ওচৰতে আৰম্ভ কৰিম আৰু এতিয়া সকলো চাহ খোৱাত ব্যস্ত গোটেইকেইজন আৰু এতিয়া ময়ো চাহটো খাই লওঁ আৰু নে কি আৰু এতিয়া খাম লাও পিঠা আৰু লাল চাহ ৰাতি বাজিছে এঘাৰটা কিমান পঞ্চাছ এঘাৰটা পঞ্চাছত আমি ষ্ট্ৰিং লৈ আহিছোঁ আমাৰ হুঁচৰিডালৰ কাৰণে মানে সিহঁতে এক্সট্ৰা এনাৰ্জী নহ'লে হুঁচৰি গাব নোৱাৰে সেইকাৰণে ষ্ট্ৰিং লৈ আহিছোঁ এতিয়া বাজিছে বাৰটা ৰাতি বাৰটাত আমি ষ্ট্ৰিং খাই হুঁচৰি গাম এক্সট্ৰা এনাৰ্জী লৈ কি এই ভাই তোমাক কত আহো নে কি